এও ফোন মাইলে মুখখন ফুলাই থাকিব নহলে গুড মর্নিং স্বাগতম জানাইছো অন্য এটি ব্লগলৈ আশা ৰাখিছোঁ আপোনালোক সকলো বহুত বেছি ভালে আছে আজি ঘৰে যাবলৈ ওলাইছোঁ আৰু মাও আজি মিটিং আছে সেইকাৰণে বোলো নাই ঘৰলৈ যাওঁ আৰু লগতে যিহেতু যোৱাও নাছিলোঁ কেইবাদিনো হ'ল আৰু যাবলৈ ইচ্ছা হৈ আছিলে প্লেন কৰি আছিলোঁ কিন্তু এই মাইনা আহিলে মোৰ যাবলৈ ইচ্ছা নহয় কাৰণ তাইকো যে বহু দিনৰ মূৰত লগ পাওঁ সেইকাৰণে যোৱা নহয় আৰু সোমবাৰেতো যোৱা নহ'ল সোমবাৰে কিবা এটা কৰিলোঁ কালি ফ্ৰেণ্ডগৰাকী আহিলে সেইকাৰণে আজি বোলো নাই যাবই লাগিব আজি যাওঁ সেইকাৰণে ওলাইছোঁ যাবলৈ চুলি লৈছোঁ কিন্তু ভালকৈ আকৌ ওপৰত এবাৰ আঁচুৰি ল'ম ওপৰত বান্ধি ল'ম তাৰপিছতে লিপষ্টিক আৰু কাজল লগাই আপোনালোকক লগ পাম দেই চাই থাকিব স্কুটিখন উলিয়াই ৰাখিছোঁ বাৰু কিন্তু স্কুটি লৈ পেলাই মানে মই আজি স্কুটি লৈ নাযাওঁ মোক স্কুটি থৈ আহিব কাৰণ মাৰ যিহেতু মিটিং আছে এতিয়া স্কুল যাব তাৰপিছত মিটিং যাব সেইকাৰণে থাকিল আৰু মই বোলো নাই মই নিনো স্কুটিখন কাৰণ মাকোতো লাগিব বোলো ওলাই লওঁ বেনু গাঁঠি ল'লোঁ হৈ গ'ল চাবি দিয়া অ'কে গাইজ ত' মই যাবলৈ ওলাইছোঁ গড্ৰেজৰ চাবিটো লৈ লৈছোঁ কিবা ধৰি লওক বস্তু ভাবিবলগীয়া থাকে যে এইটো বস্তু লৈ আহিম এনেকুৱা নিচিনা সেইকাৰণে এইটো বস্তু লৈ লৈছোঁ আৰু সেয়াই বেনু গাঁঠি লৈছোঁ বোলক আমি যাওঁগৈ লাইট অফ কৰি দিওঁ আৰু চেণ্ডেলযোৰ সলাই লওঁ ঘৰলৈ আহিলোঁ আৰু একদম ধুনীয়াকৈ কথা বতৰা পাতি চাহ তাহো খালোঁ আৰু কাঁহী বাতি অলপ ওলাই আছিল যে সেইকেইটা মই মাজি দিলোঁ কাৰণ মাটো মাজিয়ে থাকে সেইকাৰণে মই এতিয়া মাজি দিলোঁ আৰু চাই থাকিব আৰু ব্লগটো শেষলৈকে কি কৰোঁ কি নকৰোঁ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম আৰু মানে কি হয় বহুত বেছি ঠাণ্ডা হয় টেংকীৰ পানীখিনি আৰু একদম হাতখন ফুটুৰা পৰাৰ নিচিনা হৈ গৈছেগৈ পানীখিনি চোৱাৰ লগে লগে সেইকাৰণে মই বুলি ভাবিছোঁ নাই অকণমান ভেচলিন সানি লওঁ তেতিয়া ভাল হয় আৰু ভেচলিন সানি ল'লে তেতিয়া স্কিনখন মানে ইমান টানি টানি নধৰে নহ'লে ঠাণ্ডা দিনত খুব টানি টানি ধৰে হয় এয়া হৈছে জলফাইৰ টেঙা আৰু মিঠা আচাৰ ইমান বেছি ধুনীয়া লাগে খাই পেলাই মই মানে দেখি পেলাই ৰ'বই নোৱাৰিলোঁ মই আচলতে গম পাইছিলোঁ বনাব বুলি সেইকাৰণে মানে জলফাই মই দেখিয়ে গৈছিলোঁ ত' মই জানিছোঁৱে বনাইছে সেইকাৰণে অলপমান লৈ ল'লোঁ আৰু এইকেইডাল আমাৰ হাজবেণ্ডে মানে এওঁ হেৰি ফ্লিপকাৰ্ট বোলে চি কটা ফ্লিপকাৰ্টত অৰ্ডাৰ দিছিলে সেইকেইটা আহিলে মানে সেই ধুনীয়া হয় সজাবলৈ বস্তুবোৰ ইমান টেষ্টি ফ্ৰিজটো খুলি চালোঁ আগৰে আপেল এডোখৰ ৰাতিপুৱা ভাগতে কটা হৈ আছিলে মইতো এনেই এটা আপেল অলৰেডি খালোঁৱেই আমি মা আৰু মই আৰু বাবা মিলি খালোঁৱেই কিন্তু এইকেইটাটো আকৌ বেয়া হৈ যাব আৰু মানুহ কম হ'লে খাবলৈও বেয়া পায় সেইকাৰণে এনেধৰণে মানে মায়ে বকলিয়াই দিছে মায়ে বাকলিটো বকলিয়াই খায় আৰু বাকলিটো বকলিয়াই বোলে খাব লাগে আৰু ইফালে মায়ে তামোল কাটি আছে আৰু এয়া এইখন প্লেটতে মই প্ৰথম আপেলটো কাটি পেলাই খালোঁ তাকে প্লেটখন দেখুৱাই দিছোঁ আৰু এতিয়া এইকেইটা ধুই পেলাইও অলপ আমি খাই দিম অলপ ৰ'দতে বহি আছোঁ আৰু লগতে মা নামাজ পঢ়ি আছে যে সেইকাৰণে মই অকণমান বাহিৰতে ৰ'দত বহি আছোঁ আৰু ইয়াত যে আহা পাই এতিয়া মই কিবাকিবি খাই আছোঁ আচাৰ খালোঁ কিবাকিবি খাই থাকিবলৈ মন যায় মানে দেখি থাকিলে আচাৰ চাচাৰ টেঙা এইবোৰ মই ভাল পাওঁ খাই আৰু ঢেঁকী খুন্দিবলৈ আজি ওচৰৰে বা এগৰাকী আহিছিলে মানে আমাৰ সম্পৰ্কৰ মানে আমাৰ নিজৰ আৰু তেওঁলোকৰ বা আহিছিলে সেই বাগৰাকী তো তেওঁলোকে শুনি মেলি গ'ল কিন্তু কথা পাতি আছিলোঁ এনেকুৱা ফটা লেকচাৰ মাৰিলোঁ মই পাহৰিলোঁ ৰেকৰ্ড কৰিবলৈ বাৰু হ'ব তো সেনেকৈ দিনটো আজি পাৰ কৰিছোঁ মাৰ লগতে কথা বতৰা পাতি মেলি ধুনীয়াকৈ পাৰ কৰি আছোঁ বহুত কিবাকিবি লেকচাৰ থাকে ন শাহু বোৱাৰীৰো নেচাৰ থাকে প্ৰত্যেকগৰাকী শাহু আৰু বোৱাৰী লেকচাৰ মাৰে হয়নে পূৰা মাৰি মেলি আছোঁ মায়ে নামাজ পঢ়িছে সেইকাৰণে এতিয়া অকণমান বোলো মা নাই অকণমান ৰ'দতে থাকোঁ ৰ'দত থাকিলে ভাল লাগিব আৰু ইয়াতে পিছফালে কেৱল ৰ'দ পৰে গোটেই ঘৰটোৰ ভিতৰতে মানে একদম ৰ'দ নপৰে কেৱল এইকণতেই ৰ'দ পৰে এনেধৰণে বহি পেলাই পাৰ কৰিছোঁ তাৰপিছতে ভাত পানী খাওঁ বনালে তাৰপিছত ভাজি এখন বনালে চাউলকেইটা মই ভিজাই পেলালোঁ দিলোঁ তাৰপিছত মায়ে বনাই দিলে হৈ গ'ল আৰু একদম ইজিকৈ হৈ গ'ল আৰু আজি মই এইটো পিন্ধি আহিছিলোঁ যিটো একেবাৰে শ্বুট কৰা নাই কিন্তু মন যায় আৰু কেতিয়াবা পিন্ধিবৰ কাৰণে দিনটো ইমান ছুটি কথা বতৰা পাতোঁতেই দিনটো কেনেকৈ যায় ক'ব নোৱাৰি সেইকাৰণে 3:30 বাজিলে মোৰ টিউশ্যন আহি ৰৈ আছেহি মায়ে ফোন মাৰিছে যে টিউশ্যন আহি ৰৈ আছে তেওঁ আহি যাব লাগিব মই ৰিমক ফোন মাৰিছোঁ মোক লৈ যাবলৈ সেইবাবে আহি যাব আছোঁ আহিলা আমাৰ আহিছ কি কি খোৱাম আচাৰ খাবা নাখায় ইমান ইণ্টাৰেষ্ট নাই মোৰহে আছে
Hello, Ahilu Gorle. I play Paiso tuition as Sile, Hikarne Laura Lukumud and Dawa Silekar on my tuition Matisilu Zarkane, Hippolis Valdoni Rasile, Minasoni, Aro Hetaiklu tuition Rasvetia Nafrin, Aro Tapasote Kapuzu Holabuke Pone, Batrum Zaboy Pone, Kinto Hobbit Laura Luket, I concretum and Deepel Zamor, Fresh Family, Ahim, Aquiti Aru Hibo tuition. Yeah, it is a quantity of tuition, not tuition, Kori Millie of Nako, like a very hot decom. Mane didn't do Kisukiswako to a seed into a tito, the Horus Estagrim. Okay. Unhealthy in a healthy junk food. Bahirohana. Unhealthy. To me, who was it? Kiho Kale. To me, Kiho Kwai to go. How? Mukhanotora. To me, keep every someone one video when I saw. Flash on Holotan, Holotan. জানু দিয়া কি জানা জানু কি ও সে মো খাও দাদা মো আজ খাই কি খাও তুমি কি কে দিলা জান হ্যাঁ 20 টাকা খাইছিল না কিন পকে দেয়া পাইছো মূলে তো হাতু তো এটা আনিলা নগা Rehane unhealthy food kaya se mane take ki koy asil je mo record koy thoisilu aru ki olop kosu kore tetia mo koy diu camera agot mo koy dim de no hole ine mo tuition korte kono dhoron record shoot mane video no banao tetia mo hetok bhoy khau je camera agot diti camera di dim tetia hole gom paba sobe tuma hahibo eneke ko je sekane ki adam shoot kore tu man meri ho ma ya ki bhaji ma বিটু আহিছে চা খাই বুলে হেকারণে মা আৰু বিটুৰ কাৰণে দুকাপ চা বনাই দিও গাখীৰ চাহে বনাম মই মোৰ বাবে নবনাও হেহতৰ কাৰণে বনাই মেলি দি চা বনোৱা হল এতিয়া মামীহতৰ ঘৰৰ পৰা দুৱা মিঠাই দিছে মানে দুৱা পোলাও হয় মিঠাই নহয় তো মই খাও বুলি ভাবিছো কাৰণ খাবলৈ মন যায় ন লোকৰ ঘৰৰ যিকোনো বস্তু যিয়ে হওক খাবলৈ মন যায় নিজৰ ঘৰত বনালে মই একেবাৰে ভাল নাপাওঁ কিন্তু লোকৰ ঘৰ বিৰাট মোৰ ভাল লাগে মানে খাই পেলাই পুৰিয়ে গৈছিল ৰে জেনে তেনে বাছিছে মানে আইয়া পোলাও এই শাড়ীখন মই কালিয়ে লৈ উলিয়াই থৈছিলোঁ ৰিলছত বনাম বুলি বোলো ৰিলছ ভিডিঅ' এটা বনাওঁ এযোৰ কাপোৰতে মানে ইয়াতে ব্লাউজটো আছে যে নহ'লে ব্লাউজৰ কাৰণে বেলেগ কিবা পিন্ধিবলৈ হ'লেও ভাবিবলগীয়া হয় কাৰণ অলপ কাপোৰ ইয়াত অলপ কাপোৰ তাত আছে যে সেইবাবে সেইকাৰণে Phone maile. Now that duty as a potoke more genetic potoke of coil of bisminator, pane dosminator, coin, dosminator, it is one of them. Pantago should manage duty as a second and got a patible even on the hobo. Mukon full I think you know, eh? So coil of potoke. হৈ গল মোৰ লাই আৰু এফালে অকণমান আপোনালোকক দূৰৰ পৰা দেখুৱাম বুলি ভাবিছো এতিয়া চাৰে দহটা বাজি গ'ল এঘাৰটা বাজিব পাঁচ মিনিটমান আছে আৰু এতিয়া শুই যাব শুই গৈছোঁ মানে তাৰপিছতে ভাত পানী আজি খালোঁ গেছ হ'ল অকণমান আজি পোলাও খাই তো সেয়াই আৰু সেইকাৰণে পোলাও মই নাখাওঁৱেই কিন্তু আগখিনি পোলাও আছিলে যে খাই ভাল পাওঁ নৰ্মেল পোলাওতকৈ সেইকাৰণে খালোঁ অকণমান কিন্তু খাই মেলি অকণমান গাটো মানে গেছ হৈ গ'ল কি কাৰণ নাখাওঁ যে মই নাখাৱাৰ কাৰণেই বস্তুটো নামানেই মানে এইবোৰে ৰাতিপুৱা আপোনালোকক লগ পাম বাই বাই দি নেক্সট ডে খোৱাৰ পৰা উঠিলোঁ আৰু অকণমান আজি উঠোঁতে দেৰি হ'ল মানে ৰাতিপুৱা সোনকালতে পেচাব কৰিবলৈ উঠিলোঁ যে তাৰপিছত মোৰ টোপনিয়ে টোপনিয়া কৰি হৈ গ'লগৈ আহি পেলাই
আৰু এইফালে মুখখনত অকণমান এনেকৈ হাতখন মানে মহাৰি পেলাই এনেকৈ কৰিছোঁ, মানে কৰি আছোঁ দুদিনমানৰ পৰা ভিডিঅ'বোৰ চাই চাই। হয়তো আপোনালোকে চাইছে আৰু হয়তো নাচাব পাৰে, সেইকাৰণে মই মোৰ ভিডিঅ'টোতে ইনক্লুড কৰি দিছোঁ। আৰু এয়া হৈছে ফেচ য়োগা, মানে ফেচ য়োগাও কৰিব লাগে, কিছুমান ফেচৰ এক্সপ্ৰেশ্যন কৰিব লাগে, তেতিয়া স্কিনখনে মানে স্কিনখনত ব্লাড চাৰ্কল হয় বুলি কয়, তেতিয়া ফেচৰ স্কিনখনত যেতিয়া ব্লাড চাৰ্কল হয় তেতিয়া ভাল হয়। তো এনেধৰণে মই কৰি আছোঁ, যদি পাৰোঁ দেখুৱাম বাৰু। গুড মৰ্ণিং, গুড মৰ্ণিং। শুৱাৰ পৰা উঠিলোঁ আৰু এতিয়া মই বিচনাখন পাৰি লওঁ পটককৈ, যে সেইটো কাম কৰি লওঁ, কাৰণ সেইটো কাম কৰি ল'ব লাগিব। বেলুনৰ দৰে মুখখন কৰিব লাগে, তেতিয়া ইফালৰ সোপাৰ সিফাললৈ মানে গাল দুখনৰ ইফালে ইফালে নিব লাগে বায়ুখিনি, তেনেধৰণে কৰিব লাগে। তেনেধৰণে কৰিলে স্কিনখন সতেজ হৈ থাকে। আৰু ইফালে মই বিচনাখন পাৰি লৈছোঁ, লৰালৰিকৈ বিচনা পাৰিছোঁ, কাৰণ মোৰ আৰু দিনটোৰ আজি আকৌ ব্লগ বনাবলৈ আছে। আপোনালোকে বাৰু মোৰ ব্লগবোৰ চাই কেনে পাইছে প্লিজ তলত কমেণ্ট কৰিব, আপোনালোকৰ সহায়েৰে মোক আগুৱাই লৈ যাবলৈ সুবিধা হ'ব। ভিউ যেতিয়া কম আহে তেতিয়া ইউটিউব এৰি দিম যেনেই লাগে, যেন এৰিয়ে দিম আৰু নকৰোঁ এনেকুৱা ফিল হয়, কিন্তু উপায় নাই, কৰিবতো লাগিবই, প্লিজ মোক সহায় কৰক। আৰু মই এয়া গৰম পানীৰ লগত কেঁচা হালধি খাইছোঁ, এনেধৰণেও খাব পাৰি, চব খালে বহুত বেছি ভাল হয়, হালধি আমাৰ স্বাস্থ্যৰ কাৰণে কিমান ভাল মই আৰু নকওঁ। আজি ব্লগটো এনেধৰণে শেষ কৰিছোঁ, কেনে পালে তলত কমেণ্ট কৰিব। আজিলৈ আহিছোঁ, ধন্যবাদ।